মানুহৰ মনবোৰ অলপ বেয়া হৈ আছে ন, মোৰ আটাইতকৈ বেছি খং উঠি আছে। এই যে কিবা চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল কিবা এখন দিছে যে, এখন ফালি পেলাই দিলে হ'ল, উই ডণ্ট নিড ইট, কাকো খাতি নকৰোঁ। মঞ্চই মঞ্চই নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতা জুবিন গাৰ্গৰ। যি চৰকাৰে নহওক, কংগ্ৰেছ হওক, বিজেপি হওক, টুপি এটা পিন্ধাই দিলে বুলি নিপিন্ধো আমি, আমি নিজৰ টুপি পিন্ধো, আৰু তাতকৈ আমাৰ ডাঙৰ টুপি আছে, জাপি আছে, দৰকাৰ হ'লে আমি পিন্ধাই দিম। আৰু এই বিৰোধিতাৰ বাবেই এইবাৰ ছ'চিয়েল মিডিয়াত জুবিনলৈ দুষ্ট চক্ৰৰ খটুৱা। লামডিঙৰ বিহু মঞ্চত জুবিনক বৰ্জনৰ আহ্বান দুষ্ট চক্ৰৰ। ছ'চিয়েল মিডিয়াৰ দুষ্ট চক্ৰৰ বিৰুদ্ধে গৰজি উঠিল ৰাজ্যৰ দল সংগঠন। অপশক্তিৰ কাৰণে চিলাপথাৰ ঘটনা, সেনেকুৱা ধৰণৰ শক্তিৰ কাৰণে আজি এতিয়া আকৌ সংগীত শিল্পীক গান গাব নিদিয়া ধৰণৰ পৰিৱেশ। গতিকে এই অপশক্তিসমূহক চিনাক্তকৰণ কৰি দৃষ্টান্তমূলকভাৱে শাস্তিৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। বৃহত্তৰ অসমীয়া জাতিৰ কথা চিন্তা কৰে তেখেতে, বঙালী, বিহাৰী, মাৰোৱাৰী এই কথাটো কেতিয়াও নেভাবে, তেখেতৰ পাৰ্চনেল ছেক্ৰেটাৰী মাৰোৱাৰী মানুহ। ৰাজ্যজুৰি নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে প্ৰতিবাদৰ জোৱাৰ উঠাৰ সময়তে বিভিন্ন মঞ্চত এই বিধেয়কখনৰ তীব্ৰ বিৰোধিতা কৰি আহিছে জনপ্ৰিয় শিল্পী জুবিন গাৰ্গে। কোনোখন মঞ্চত আকৌ এখোজ আগুৱাই গৈ এই নাগৰিকত্ব সংশোধনী বিধেয়কখন ফালি পেলাব লাগে বুলিও আহ্বান জুবিনৰ। এই যে কিবা চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল কিবা এখন দিছে যে, এখন ফালি পেলাই দিলে হ'ল। আৰু এই বিৰোধিতাৰ বাবে এতিয়া ছ'চিয়েল মিডিয়াত এটা দুষ্ট চক্ৰৰ ৰোষত পৰিছে জনপ্ৰিয় শিল্পীগৰাকী। লামডিঙৰ বিহু মঞ্চত অহা 20 মে'ত জুবিন গাৰ্গৰ সংগীতানুষ্ঠান বৰ্জনৰ বাবে এটা দুষ্ট চক্ৰই ছ'চিয়েল মিডিয়াত জুবিনলৈ ফটোৱা জাৰি কৰিছে। অসমত বাস কৰা অসমীয়া আৰু বঙালী ভাষী লোকসকলৰ মাজত বিভেদৰ সৃষ্টি কৰিবলৈ উঠি পৰি লাগিছে এটা দুষ্ট চক্ৰ। আৰু এই দুষ্ট চক্ৰৰে টাৰ্গেট হৈ পৰিছে জনপ্ৰিয় শিল্পীগৰাকী। জুবিনলৈ ফটোৱা জাৰি কৰা দুষ্ট চক্ৰৰ বিৰুদ্ধে গৰজি উঠিল ৰাজ্যৰ দল সংগঠন। লামডিঙত জুবিন গাৰ্গক বৰ্জন কৰক বুলি ছ'চিয়েল মিডিয়াত এটা দুষ্ট চক্ৰৰ অপপ্ৰচাৰ চলোৱাৰ প্ৰতিবাদত লামডিঙৰ সকলো ভাষা ভাষী লোক এইদৰেই একত্ৰিত হ'ল আৰু সকলোৱে একেমুখে গৰিহণা জনালে এই নিন্দনীয় কাৰ্যৰ। জুবিন যদি কোনো সময় কোনো বিতৰ্কিত মন্তব্য কৰি থাকে সেটা তার ব্যক্তিগত কথা, এখানে আসছেন উনি শিল্পী হিসাবে, শিল্পীর কোনো জাত নেই, থাকতে পারে না। জুবিন গাৰ্গলৈ ফটোৱা জাৰি কৰাত গৰজি উঠিছে আলোচনাপন্থী আলফা নেতা জিতেন দত্ত। এনেকুৱা অসমীয়া বিৰোধী চক্ৰৰ বিৰুদ্ধে কঠোৰ পদক্ষেপ ল'ব বুলিও ঘোষণা কৰিছে আলোচনাপন্থী আলফা নেতাজনে। ইয়াৰ বিপৰীতে সমগ্ৰ বিষয়টোক লৈ অলপো মূৰ ঘমোৱা নাই জুবিনে। লামডিং কৰিমগঞ্জ জুবিনৰ নিজা ঘৰ, সেয়ে তাত কোনেও জুবিনক বাধা দিব নোৱাৰে। কিন্তু ছ'চিয়েল মিডিয়াত জুবিন গাৰ্গৰ বিৰুদ্ধে ফটোৱা জাৰি কৰা পোষ্ট ভাইৰেল হোৱাৰ পিছত বল এতিয়া আৰক্ষীৰ কোৰ্টত। অসমীয়া আৰু বঙালী সম্প্ৰদায়ৰ লোকসকলৰ মাজত বিভেদ সৃষ্টি কৰিব খোজা এনে অপশক্তিৰ বিৰুদ্ধে প্ৰশাসনে কি পদক্ষেপ লয় সেয়া হ'ব লক্ষণীয়। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।